সংগীতানুষ্ঠানত শিল্পীক অপমান ইজনৰ পিছত সিজন শিল্পীক কৰা অপমানক লৈ ক্ষুব্ধ হৈ পৰিছে শিল্পী সমাজ ডিব্ৰুগড়ত আচুৰ্য বৰপাত্ৰ গোহাঁই কৰা অপমানৰ পিছতে নিউজ 18ৰ জৰিয়তে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে বহুকেইগৰাকী শিল্পীয়ে বিহু মঞ্চত কিয় বাঢ়িছে শিল্পীক অপমানৰ ঘটনা ভদ্ৰ কাপোৰ পিন্ধা দৰ্শকৰ মাজত কিয় বাঢ়িছে অভদ্ৰ দৰ্শকৰ সংখ্যা উপায় নাপায় তেখেতক কৈছে যেতিয়া তেখেতে বেয়া শব্দ ব্যৱহাৰ কৰিছে আৰু ভদ্ৰ এখন পৰিৱেশত অভদ্ৰ এজন মানুহৰ আগত মই গান নাগাওঁ সাংস্কৃতিক অনুষ্ঠানত কিয় একাংশ দেখুৱাই পৈশাচিক অটপালি সুন্দৰকৈ চলি থকা বিহুৰ সাংস্কৃতিক অনুষ্ঠানৰ মাজত ব্যাঘাত জন্মাই আহিছে একাংশ অসাংস্কৃতিক ৰুচি বিগৰ্হিত লোকে ক্ৰমাৎ যেন বাঢ়িবলৈ লৈছে এনেধৰণৰ অপ্ৰীতিকৰ ঘটনা এইবাৰ বিহুত বেছিকৈ যেন দেখা পোৱা গৈছে এনেধৰণৰ ঘটনা মঞ্চত অপদস্থ হ'বলগীয়া হৈছে বহুকেইগৰাকী শিল্পী কাপোৰ খুলি পেলাই আৰ্টিষ্টক বোলে পঠাই দিয়া ৰেকৰ্ড আছে মামাৰ চবৰে কাপোৰ খুলি দিব সি মানে তাৰপিছত ৰবিদাকো বোলে এনেকে মাৰা মাৰে ৰেকৰ্ড আছে এইবিলাক কৈছে হেঙুল হেঙুল থিয়েটাৰত কৈ থাকোতে দৰ্শকৰ এনেধৰণৰ উদ্ভণ্ডালীৰ বাবে মঞ্চৰ পৰাই সকীয়নি দিবলগীয়া হৈছিল প্ৰিয়ংকা ভৰালী সি আছো উপায় নাপায় তেখেতক কৈছে যেতিয়া তেখেতে বেয়া শব্দ ব্যৱহাৰ কৰিছে আৰু ভদ্ৰ এখন পৰিৱেশত অভদ্ৰ এজন মানুহৰ আগত মই গান নাগাওঁ আন বহুকেইগৰাকী শিল্পীয়েও এইবাৰ সন্মুখীন হৈছে দৰ্শক অথবা কমিটিৰ অভদ্ৰ ব্যৱহাৰ সচৰাচৰ দৰ্শকৰ প্ৰিয় গীত নাগালে অথবা অনুষ্ঠান সামৰিব খুজিলেই সুৰাৰা গীত মাতাল একাংশ দৰ্শকে পাহৰি যায় মানুহ হোৱাৰ গৌৰৱ চেৰাই যায় শালীনতাৰ সীমা অনুষ্ঠান সামৰাৰ সময়ত যাতে অনুৰাগী অসন্তুষ্ট নহয় তাৰ বাবে এইবাৰ বিশেষ কৌশল ল'বলগীয়া হৈছে জুবিনৰ দৰে শিল্পীয়েও অনুষ্ঠান সামৰাৰ সময়ত এক বজাৰ পূৰ্বে অনুষ্ঠান সামৰিবলৈ পিতৃয়ে নিৰ্দেশ দিয়া বুলি মঞ্চত কৌতুক কৰি নিশাটোৰ বাবে বিদায় লোৱা দেখা গৈছে জুবিনক দেওবাৰে অনুষ্ঠান সোনকালে সামৰাৰ বাবে অপদস্থ হ'বলগীয়া হ'ল কণ্ঠশিল্পী আচুৰ্য বৰপাত্ৰ গোহাঁই আচুৰ্যৰ অপমানৰ ঘটনাত ক্ষোভ প্ৰকাশ কৰিছে শিল্পী সমাজে নিউজ 18ৰ যোগেদি এনেধৰণৰ ঘটনাৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে বহুসংখ্যক শিল্পীয়ে মোৰ এইটোৱে প্ৰতিক্ৰিয়া যে প্ৰব্লেমটো ডিছকাছ কৰি লাভ নাই হোৱাট ইজ দ্য চলিউচন মানে বিহুৰ মঞ্চটো সেই অলপমান প্ৰটকল লৈ চলিলে কমিটি মানে ৰাইজক যাতে মানে অলপমান কাৰণ সকলো ৰাইজকে আপুনি ক'ব নোৱাৰে তাত এজন কোনোবা এজন থাকে যোনে গোটেই পৰিৱেশ নষ্ট কৰি দিয়ে কিন্তু শিল্পীসকলৰ সুৰক্ষাৰ কাৰণে যিটো উপযুক্ত ব্যৱস্থা থাকিব লাগে সেইখিনি ক্ষেত্ৰত ক'ৰবাত হয়তো অকণমান ত্ৰুটি ৰৈ যায় আৰু সেইকাৰণে এই কৰাৰ মানে সুযোগটো পায় গতিকে সেইটো ক্ষেত্ৰত আচলতে কমিটি সকলো বৰ সজাগ হব লাগে তেওঁলোকে গাই থাকোতে যদি কোনোবাই কিবা ইমান ডেডিকেশ্যন দি গাই থাকোতে কোনোবাই কিবা এটা মন্তব্য যদি কাণত পৰে কেতিয়াবা হয়তো অকন মনটো বেয়া লাগিব পাৰে দেই আৰু সেইটো আৰ্টিষ্ট সকলে মানে অকমান সংযোগ কৰি পেলাই সেইটো এভইড কৰিলে মোৰ মতে ভাল বুলি ভাবো মোক অকণ দুখ লাগিছে আজি মই দেখি পেলাই কিন্তু দেখিলো যে ক্ষমাও খুজিছে বাৰু মানে এগৰাকী শিল্পীয়ে বহুত আশা লৈ পেলাই যায় ঘৰৰ পৰা ওলাই যাওঁতে এখন বিহু মঞ্চ বা প্ৰত্যেক মঞ্চখন ভালকৈ হৈ যাওক বুলি বহুত আশা লৈ পেলাই যায় আৰু অকল শিল্পীগৰাকী বুলিয়ে নকওঁ বিহু অনুষ্ঠানেই হওক বা আনুষাংগিক যি অনুষ্ঠানেই হওক প্ৰত্যেকে বহুত কষ্টৰে এটা অনুষ্ঠান মানে পাতে সেইখিনি কথা আমি জানো তাৰ মাজতে দুই এজন এনেকুৱা ধৰণৰ মানে অলপ বেলেগ ধৰণৰ আচৰণ কৰা মানুহ থাকে
তেওঁলোকৰ কাৰণে অনুষ্ঠানটো অনুষ্ঠান গোটেই অনুষ্ঠান দুঘণ্টা আঢ়ৈ ঘণ্টা অনুষ্ঠানটো ভাল হয় কিন্তু শেষত কিবা এটা অঘটন ঘটে যাৰ কাৰণে গোটেই মানে সেই সমাজখিনি এটা বদনামৰ ভাগি হয় বুলি মই ভাবো আৰু ভদ্ৰ এখন পৰিৱেশত অভদ্ৰ এজন মানুহৰ আগত মই গান নাগাওঁ অসুস্থ হৈ গান শুনিবলৈ নাহিব